হাতে হাতে বুলবুলি লৈ ইতিমধ্যে হাজু হৈছে হাজু আৰু হাজুত দেখিব পোৱা গৈছে এই মুহূৰ্তত দেখিব পোৱা গৈছে হৈগ্ৰীব মাধৱ মন্দিৰলৈ আহিছে এইদৰে এই লোক আৰু তেখেতসকলে যিহেতুকে বহুদিন ধৰি এই ধৰণৰ চেষ্টা চলাই থাকে আৰু এই যুঁজখন বা এই প্ৰতিযোগিতাখনত অংশ ল'বলৈ আৰু গতিকে তেখেতসকল আহিছে কেইটামান মুহূৰ্তৰ পিছতে এই খেলখন আৰম্ভ হ'ব দাদা আপোনাৰ নাম শ্ৰী ত্ৰৈলোক্যচন্দ্ৰ দাস ঘৰ ইয়াতে আপোনাৰ হাজু ভৰালি তোলা ভোটৰ খেললৈকে সাজু হৈছে সাজু হৈছোঁ সাজু হৈ আহিছোঁ আৰু কি হয় সিহঁতে জানিব সিহঁতে খেলিবতো আগতে খেলিছে নাই খেলিছোঁ মই 76ৰ পৰা খেলোঁ কিমান বছৰ মাজতে 9 বছৰ বন্ধ হৈ গ'ল মই 12 বছৰ মনৰ পৰা আহোঁ এতিয়া কথাটো হ'ল তেখেতক কেনেকৈ সাজু কৰাইছে আমি এনেকৈ হাতত লৈ লৈ ইহঁতক মানুহৰ প্ৰতি ভয় নোহোৱা কৰি দিনে ৰাতি লওঁ দিনে ৰাতি ৰাতি সিহঁতক চাব লাগে এনেকৈ লৈ লৈ মানুহৰ প্ৰতি ভয়টো কমাই দিয়ে সেই কমাই দি আমি আৰু তাক হিচাপ মুখৰ খাদ্য খুৱাওঁ হ্যাঁ ঘৰ এই কল গাখীৰ মিঠাই এইবোৰ খুৱাই খুৱাই তাক আমি হেৰি কৰি থওঁ কল মিঠাই খায় মিঠাইও মিঠাই খায় মিঠাই জালিয়াঘাটত পৰে নহয় মিঠাই জালিয়াঘাটৰ পৰা আমি ধৰি আনো প্ৰায় জালিয়াঘাট কিমান দিনত নিজৰ কৰি ল'ব পাৰি 20-25 দিন হৈ যায় 20-25 দিনত নিজৰ কথা শুনা হৈ যায় এতিয়া আপুনি কিবা ইংগিত বোলে বুজাই দিলে বুজি পোৱা হৈছে অঁ সিহঁতে নহয় আমি কলেদিয়ে সেইটো বুজাম তাক কলেদি বুজাম কলৰ দ্বাৰা সি জানিব কি কল বেছি কল আঠিয়া কল এইটো বেলেগ কল নোখোৱাওঁ বেলেগ কল খোৱালে বেমাৰ হৈ যাব লাগে আঠিয়া কল এইটো আৰু দিনটো পৰিচৰ্চা কেনেকুৱা ধৰণৰ দিনটো আমি এনেকৈ তাঁৰত লৈ বান্ধি থওঁ কল দি থওঁ কল দি মাজে মাজে হাতত সিহঁতে লওঁ আৰু মাজে মাজে ঘূৰিও হাতত লওঁ মাজে মাজে গাছত কলত গাছত হেৰি থওঁ তাঁৰত থৈ এনেকৈ লৈ থওঁ মানে এৰি দিলে উৰি নাযায় উৰি নাযায় নাযায় ইয়াৰ ইয়াৰ পিছতো আমি 20-25 দিন আমাৰ ঘৰে ঘৰে থাকিব ইয়াতে আমি অঁ কল মিঠাই গাখীৰ ভাত ইয়াত দি থাকোঁ টিঙৰ ওপৰত পৰি থাকিব বা চালিত পৰি থাকিব বাৰেণ্ডাত পৰি থাকিব আমি দি থাকোঁ সিহঁতক অঁ তাৰ প্ৰায় 20-1 মাহমান পিছত সিহঁতে কমপ্লিট গুচি যায় সিহঁতৰ বাঁহ বান্ধিব টাইম হয় তাৰপিছত এইকেইদিন আমাৰ বেছিভাগ সিহঁতে মাটিতে পৰে এই টাইমত পুহ বিঘিনিমান মানৰ পৰা সিহঁতে মাটিত পৰে মাটিত পৰিলে আমি মাটিৰ পৰাহে ধৰি আনো গাছত মই ধৰোঁ নহয় আপুনি জিকিব বুলি চাওঁ কি হয় সিহঁতে খেলিব সিহঁতক খেলাৰ আশাটো ৰাখিছোঁ আৰু এগৰাকী আমি প্ৰত্যক্ষ কৰিছোঁ দাদা অকণমান অঁ তেখেতৰ হাতত দুটা লৈ আহিছে আৰু নিয়মমতে দুটাকৈ যাব পাৰি হাজু মহাদেৱ তোলা অকল ইয়াৰ মানুহখিনি আহিব পাৰে নে বাহিৰৰ মানুহ আহিব পাৰে ইয়াতে বাহিৰৰ মানুহ আহিব পাৰে আহিব পাৰে কেনেকুৱা তুমি কেনেকৈ ধৰণে সাজু কৰিছা সাজু মানে ইহঁতক প্ৰথম ধৰা গৈছে তাৰপিছত আপোনাৰ মানে দুপৰীয়া ৰাতি এনেকৈ লোৱা যায় চৰে এতিয়া গা ধুৱাই দিয়া যায় হাততে মানে মানুহৰ মাজত থৈ দিয়া যায় এতিয়া ভয়টো মৰিবৰ কাৰণে সোনকালতে মানে বনৰীয়া চৰাইটো পোহনীয়া হ'ব লাগিব আৰু বেছিদিন আগত ধৰিব নোৱাৰোঁ আমি 15 দিনমান আগত ধৰিছোঁ চৰাইকেইটা ধৰি কিনে সেনেকৈ মানে আমি হাতত লওঁ হাতত কল খুৱাওঁ খোৱাওঁতে মানে এনেকৈ পোহনীয়া হৈ যায় সিহঁতৰ দুইবাৰ ইয়াৰ আগত খেলি পোৱা নাই এইবাৰ প্ৰথম নহয় নহয় আমাৰ আগৰ পৰাই আছে বহুত আগৰ পৰা আমাৰ দেউতাৰ বাপেকৰ তুমি তুমি মোৰ আজি 3 বছৰমান হ'ল মানে 3 বছৰমান শেষ হোৱাৰ 3 বছৰমান আগৰ পৰা তাৰ আগত দেউতা আছিল দেউতা আছে আমি আন এগৰাকীৰ ওচৰলৈ যাম কাৰণ সকলোৱে সাজু হৈছে আৰু আত্মবিশ্বাসী হৈ পৰিছে তেখেতসকলে জয় হ'ব কাৰণ আমি যিখন এখন প্ৰতিযোগিতা সেই প্ৰতিযোগিতাত অংশ ল'বলৈ সকলোৱে এই মুহূৰ্তত সাজু হৈ আহিছে আৰু সেইধৰণে হাতত দুটিকৈ কাৰণ নিয়ম অনুসৰি কোৱা হৈছে যে এটা পৰিয়ালৰ তেখেতসকলে দুটিকৈ বুলবুলি চৰাই তেখেতসকলে যাব পাৰিব আৰু সেই যুঁজিবৰ কাৰণেই তেখেতসকলে সাজু কৰি আনিছে আৰু কৈছে যে 25 দিনৰ ভিতৰতে নিজৰ কৰি ল'ব পাৰি আৰু নিজৰ কৰি লৈ আচলতে এই ধৰণৰ সাজু কৰা হয় গতিকে স্বাভাৱিকতে ক'ব পাৰি সকলোৰে মুখত এই মুহূৰ্তত দেখিব পোৱা গৈছে আৰু অকণমান আহিব কথা পাতিছোঁ প্ৰতিযোগিতা আৰম্ভ হৌ হৌ অৱস্থা আৰু অৱস্থা মনটো ভাল লাগিছে নাই বহু বছৰৰ মূৰত মানে এইবাৰ হেৰি হৈছে খুব ভাল লাগিছে আৰু আচ্ছা এতিয়া মই ভৰালি তোলা এওঁ সোণা তোলা দুপক্ষৰ মানুহে যুঁজ যাব আপোনাৰ কাৰ লগত হ'ব আমাৰ সোণাৰী তোলাৰ লগত আচ্ছা আমি ভৰালি তোলা দুয়োটা পাৰ্টি থাকে এটা সোণাৰী তোলা এটা ভৰালি তোলা দু পাৰ্টিৰ মাজত যুদ্ধখন হ'ব এই মানে এই পক্ষীকেইটা যুঁজ হ'ব আৰু ইয়াৰ আগত 9 বছৰ আগত আপুনিতো খেলিছে চাগে খেলিছোঁ খেলি আৰু হাৰা জিকি পাইছে নে নাই জিকি পাইছোঁ হাৰা দিতেও আছে সেইটো আৰু ইমান বছৰৰ মূৰত যেতিয়া আৰু যুদ্ধখন নাছিল এইবাৰ ভাল লাগিছে বিশ্বাস যে জিকিব কি হয় আৰু এতিয়া চাওঁ
জিতার মানে তো আশা আছে আর সেয়ার আপনি বিচরার ধরনের এটা করলেও পারছেন না ঠিকই আছে এটা পড়াখালি ঠিকই বুঝিস কল গাখির মিঠাই হয়ে আছো কিন্তু আর রাতেপার একো খাবার দিয়া নাই তার মানে তো ভোগ তো চলব লাগবে না এটা মানে ভোগর ডালাত এইটু কল সেটু খালো লাগবে এইদরে আসলে এওলোক সম্পূর্ণরূপে সাজু আর সেই ধরনের আসলে কেটামান মুহূর্তের পিছতে খেলর কারণে তখন নামিব আর সেই যুঁজ দিয়ার প্রাক মুহূর্তে আমি যদি চাও তো দেখব পাওয়া গেছে আপনার ঘর আমার সাজু ভরালি তোলার কার খেলা হব আমার সোনালী তোলার খেল হব খেল সোনালী তোলার আর ভরালি তোলার দুটা ফর্জ আছে এই ফর্জের হয় আচ্ছা কেনে ধরনের আপনি বিশ্বাসী কেনে ধরনের এবার মানে আমার বিশ্বাস আছে এইবার মূলত জিজিব পারা মানে খেলিব পারা একটা শক্তি আছে বলে মানে ভাবিছো চড়াই কেনেকে ভাবিছে হয়তো চড়াইর মুড লই গম পাই বেগ তার ভোকরাই খাবার কারণে সেইটার কারণে হয়তো হেঁতর খেলিম খেলতো কিমান বছর বিগত নটা বছর বহুখিনি মিস করেছিল মিস পড়ে গেল তার কারণে বহুত আমার অল্পমান দিগদারও হল চড়াই তড়া ধরাও দিগদার হল এটা আকো ভাবিছো সরকারের কারণে ধন্যবাদ দিছো এবার খুলি দিয়ার কারণে ভাল লাগিছে খুবই ভাল কিমান দিনৰ প্ৰিপাৰেশ্যনটো কিমান দিনৰ আছিল আপোনাৰ মোৰ বৰ বেছি হোৱা নাই মোৰ বিশ দিনমানৰ পৰা প্ৰিপাৰেশ্যন কৰিছে কিছুমানৰ আকৌ এমাহ এমাহ লাগে এমাহ হ'লে ভাল তাৰ মোৰ সময় নাই সেই সময়ত ধৰিলোঁ ধৰি এতিয়া প্ৰশিক্ষণ নিজে দিব লগা হৈছে এতিয়া আপোনাৰতো আপুনি চিনাকি কেনেকৈ দিব আপোনাৰ এইখন হাতত থকা মোৰ ফয়টোৰ বেলেগকৈ থাকিব আৰু চৰাইটো দিয়াৰ পিছত মোৰটো বেলেগ মানুহ থাকিব সেই মানুহটোৰ ওপৰত ডিপেণ্ড কৰিব দাদা নিশ্চয়কৈ খেলা এখন আগবাঢ়িব আর সেই খেলখন আগবার প্রাক মুহূর্তে আমি দৃশ্যাঙ্ক এই মতো দেখাইছো হাতে হাতে এইদরে তখন বুলবুলি চড়াই লো সাজু হয়েছে আর কব পারি যে প্রায় তখন কয় ধরনের যে এশরাতক অধিক আপনার হাতত এটা এটা দেখিছো আছে দুটা আমার দুটা মানে দুটা আমার দুটা আচ্ছা কেনে দেখিছে এইবার আপনি জয় হওয়ার কথা কেনে দেখি এই চড়াইটা তো যুঁজিছি এটা চড়াই যুঁজবে লাগবো তো যুঁজে হান পাছো আমি মই আশা করছো মই কি জানি জিতোয়ে আৰু ৰাতিপা ওয়ার্ম আপ কৰিছ নাই কৰছো অলপ হৰি ট্ৰেনিং দিছো তাক ৰাতিপা ট্ৰেনিং দিছে কল হৈ ফেলে দো ফেলে এই ৰোদটো দিলে বেছি আপোনাৰ বেছি আপোনাৰ প্ৰতিযোগিতাখন ভাল হয় নেকি তেনে কিবা আছে নেকি তাৰ মানে নিয়াৰত চৰাই গিলা খানে পাখি গিলা অলপ লেলবা পৰি থাকে জিকি থাকে এনেতে যুঁজবে ইচ্ছা নকৰে এতিয়া ৰোদ দিলি সিহঁতৰ মনটো ভাল লাগে মানুহৰ দৰে একে নিশ্চয়কৈ এক সুন্দৰ এটা পৰিৱেশ এই মুহূৰ্তত আগবঢ়াইছোঁ আৰু কেইটামান মুহূৰ্ত আৰু সেই মুহূৰ্তৰ পিছতে আৰম্ভ হ'ব এই প্ৰতিযোগিতা আৰু প্ৰতিযোগিতাৰ কাৰণে এই মুহূৰ্তত দেখিব পোৱা গৈছে সকলোৱে আহিছে আৰু হাতত দুটাকৈ এইদৰে বুলবুলি চৰাই লৈ সাজু হৈছে সকলোৱে আত্মবিশ্বাসী তাৰপিছত কিন্তু এতিয়া কোনে জয় হয় সেয়া হয়তো সময়ত লক্ষণীয় হ'ব